হেল্ল' বন্ধু বান্ধৱীসকল আপোনালোকক চিম্পল ব্লগ চেনেললৈ স্বাগতম জনালোঁ। তো ফ্ৰেণ্ড, আজি আমি এখন নতুন টপিকৰ ওপৰত আলোচনা কৰিম। যে টপিকটো এনেকুৱা ধৰণৰ, ছাপ'জ আপুনি গেম খেলি আছে, সেইটো সময়ত আপুনি কেনেকৈ ফ্লাইট মোডটো অন কৰি আপুনি মোবাইলত ধুনীয়াকৈ গেম খেলিব পাৰে, কোনো প্ৰব্লেম নোহোৱাকৈ গেম খেলিব পাৰিব। বা আপুনি ইউটিউবত ভিডিঅ' চাই যে কোনোবা কল কৰি আপোনাক ডিষ্টাৰ্ব দিছে, সেইটো সময়ত আপুনি কেনেকৈ ফ্লাইট মোডটো অন কৰি গেম খেলিব পাৰিব। তো ফ্ৰেণ্ড, আমি সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। তো বন্ধুসকল, আপোনালোকে এই ট্ৰিকটোৰ কাৰণে আপোনালোক অতি ফাৰ্ষ্ট আপোনাৰ মোবাইল নেটটো অন কৰিব লাগিব। নেটটো অন কৰাৰ পিছত আপুনি আপোনাৰ মোবাইলৰ যিখন ফ্লাইট মোড আছে, সেই ফ্লাইট মোডটো অন কৰি দিব। অন কৰাৰ পিছত আপোনালোকে মই এখন নাম্বাৰ স্ক্ৰীণত দি দিম, সেই স্ক্ৰীণৰ নাম্বাৰটো আপুনি ডাইল কৰিব। আপোনাৰ যেতিয়া নাম্বাৰটো ডাইল কৰিব, ডাইল কৰাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা এখন ইণ্টাৰফেচ ওলাই আহিব। ওলোৱাৰ পিছত আপুনি ফাৰ্ষ্ট অপশ্যনটো আপুনি ক্লিক কৰিব। ক্লিক কৰি স্ক্ৰল ডাউন কৰি আপোনাৰ তলপিনে মোবাইল পাৱাৰ বুলি এখন অপশ্যন, সেইটো অন কৰি দিব। অন কৰাৰ পিছত আপোনাৰ মোবাইলত নেটটো অন হৈ যাব। চাওক, মোৰ মোবাইলত এতিয়া নেটটো অন হৈ গৈছে। চ' ফ্ৰেণ্ড, আপোনাৰ যদি বিশ্বাস নহয়, মই এতিয়া আপোনাক ভিডিঅ' কণ্টিনিউ কৰি প্ৰুফ দেখাই দিম। মই এতিয়া মোৰ মোবাইলৰ ইউটিউবটো অন কৰিম। অন কৰাৰ পিছত চাব মোৰটো নেট চলি আছে। এয়া মোৰ মোবাইলত নেটটো চলি আছে। তো এনেকৈ আপুনি এনেকুৱা ট্ৰিকৰ উপভোগ কৰিব পাৰিব। এতিয়া যদি আপুনি অফ কৰিব বিচাৰে, চিষ্টেমটো অফ কৰিব বিচাৰে, তেনেহ'লে আপুনি ধুনীয়াকৈ তাত যাই কিনে অন জেগাত অফ দুইবাৰ কৰিব। অফ কৰি দিলে সেই চিষ্টেমটো আপোনাৰ অফ হৈ যাব। তাৰপিছত আপোনাৰ মোবাইলৰ যিখন নেট, নৰ্মেল নেট হৈ যাব। তো বন্ধুসকল, আশা কৰিছোঁ যে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে। বন্ধুসকল, আপোনালোকৰ ভিডিঅ'টো কিবা যদি আপোনাৰ প্ৰব্লেম হৈছে বা ভইচত কিবা প্ৰব্লেম হৈছে, সেইবিলাক আপোনালোকে ডিছক্ৰিপশ্যনত কৈ দিব কেনেকুৱা ধৰণৰ প্ৰব্লেম হৈছে। তো আৰু আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, চেনেলটোক ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে, আপুনি যিকোনো ধৰণৰ ভিডিঅ' লাগে আপোনাক ডিছক্ৰিপশ্যনত কৈ দিওঁ, মই তেনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব নাপাহৰিব। তো আজিলৈ আমি ইমানলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ।